নমস্কাৰ বন্ধু বন্ধুসকল গ্ৰেজুৱেট লেভেল থাৰ্থ থাৰ্ড গ্ৰেডৰ যিটো এটা লেভেল আনিছোঁ আজি সেই পেটাৰ্ণটো হৈছে সেই পেটাৰ্ণ মিনছ এটা পাৰ্ট হৈছে যে কম্পাউণ্ড ইণ্টাৰেষ্ট কম্পাউণ্ড ইণ্টাৰেষ্ট জগী সুদ বা চকৰ বিধি সুদ তাৰ লগতে আমাৰ চিম্পল ইণ্টাৰেষ্টৰ লগত কি সম্পৰ্ক আছে চাব কম্পাউণ্ড ইণ্টাৰেষ্ট যেতিয়া নেকি আমি আগতে কৰিছোঁ এটা পাৰ্ট দুইটা পাৰ্ট বহুত পাৰ্ট কৰিছোঁ তাৰ যিকেইটা টিক শিকিছোঁ সেইটো টিক আপোনাৰ মনত আছে নাই ঠিক আছে আছে বা নাই কোনো কথা নাই কিন্তু তাতে চাব কম্পাউণ্ড ইণ্টাৰেষ্ট কেনেকৈ ওলায় তাৰ কেলকুলেশ্যন আমি খুবেই ভালদৰে কৰিব পাৰিছিলোঁ কিন্তু এতিয়া কম্পানীৰ ইণ্টাৰেষ্ট ওলাব পাৰে কিন্তু তাৰ ৰেট কেনেকৈ ওলায় শ্বৰ্ট ট্ৰিকত ৰেটটো কেনেকৈ ওলায় কিন্তু কম্পাউণ্ড ইণ্টাৰেষ্ট ৰেট ওলাব কাৰণে ইমান সহজ নহয় আৰু লগত যিটো টাইম আছে টাইমটো ওলাবৰ কাৰণে ইমান সহজ নহয় কিন্তু তাৰ যিটো ট্ৰিক আছে আমাৰ হাতত সেইটো চাব বুজিব যে কেনেকে ওলাই এইটো হ'ল প্ৰথম কুইচন কিন্তু কুৱেশ্যনটো অহাৰ আগত মই এটা সৰু এটা কনচেপ্ট দি লওঁ যে সহজ যদি কেনেকে ওলাব পাৰি যে ধৰি লৈছো আমি টাইম বুলি পেলাই বা প্ৰিন্সিপালে এমাউণ্ট এটা দিছোঁ যে ওৱান থাউজেণ্ডৰ ওপৰত আপোনাক সেই কম্পাউণ্ড ইণ্টাৰেষ্ট গণনা হ'ব ইণ্টাৰেষ্ট বুলি পেলাই নিদিওঁ এতিয়া মই পিছত ইণ্টাৰেষ্টটো চব ওলাই লওঁ টাইমটো মোৰ দিয়া আছে টু ইয়াৰ্ছ বুলি পেলাই দিয়া আছে আৰু ৰেটটো দিয়া আছে বৰ্তমানলৈকে টেন পাৰ্চেণ্ট এতিয়া ক'ব যে ৰেট যদি ওলাব লাগে ৰেটটো কেলেই দিলে নাই প্ৰথম কথা কি মই কম্পাউণ্ড ইণ্টাৰেষ্টটো ওলাই দেখাওঁ তাৰপিছত ৰেটটো উলিয়াই দেখাম তাৰপিছত টাইমটো ওলাই দেখাই আছোঁ চাব এইখিনিকে বস্তু লৈ পেলাই ডাটাটো এইটোৱেই এতিয়া কথাটো হৈছে মই কম্পাউণ্ড ইণ্টাৰেষ্ট ওলাব লাগে কম্পাউণ্ড ইণ্টাৰেষ্টে সূত্ৰ উলিয়া মানে কি ওলাব কাৰণে সূত্ৰ মৰণ ৰাখিব দৰকাৰ নাই বুলি মই কৈছিলোঁ যে তাৰ কাৰণে আপুনি একদম ৰেটটো প্ৰথম গুৰুত্ব দিব ইণ্টাৰেষ্টৰ কাৰণে ৰেটটো প্ৰথম প্ৰধান গুৰুত্ব দিব কম্পাউণ্ড ইণ্টাৰেষ্টৰ ক্ষেত্ৰত বাকী চব পাহৰক নিয়ম চব পাহৰক এই হৈছে টেন যি দিয়া আছে আপুনি টেন বাই হাণ্ড্ৰেড বুলি লিখিব টেন পাৰ্চেণ্ট অৰ্থ এইটো বুলি লিখা যায় এতিয়া চাওক ওপৰে তলত জিৰ' কাটিবৰ কাৰণে সদায় চেষ্টা কৰিব আৰু সদৰ মনত ৰাখিব যে ওপৰৰ তলত যদিও বা জিৰ' কাট গৈ দহ আছে কিন্তু চাব এই সংখ্যাটো দহৰ ওপৰত যাতে নহয় হাণ্ড্ৰেড হওক ওৱান থাউজেণ্ড হওক কিন্তু ওৱান থকা হ'ব লাগিব এইটো আপোনাৰ অতিমাত্ৰা ভাল এতিয়া এই মানুহখিনি চাওক কম্পাউণ্ড ইণ্টাৰেষ্টৰ ক্ষেত্ৰত কি কৰিব লাগে প্লাছ কৰিব লাগে দহে একে এঘাৰ বুলি পেলাই কোৱা যায় ডিভাইডেড হাণ্ড্ৰেড মানে দহত এটকা যদি লাভ পায় তাৰমানে এঘাৰ টকা আপোনাৰ পকেটত গৰমে গৰমে গৈ আছে বুলি পেলাই কোৱা যায় এতিয়া এই যে পালেগৈ প্লাছ কৰি পেলাই এইটো কেইবাৰ লিখিব টু ইয়াৰ্চৰ কথা ক'লে আপুনি দুবাই লিখিব তাৰ ওপৰত এক বাৰো নিলিখিব ঠিক আছে মূলধনটো কিমান দি আছে তাৰ ওচৰতে লিখি দিব লাগে ফাইচেলাই কাম সেইটোৱেই কথা ওৱান থাউজেণ্ড লিখা আছে যিটো মই তাক লিখিলোঁ এক দুই এক দুই হিচাপে কটাই গ'ল এঘাৰ এঘাৰ মাল্টিপ্লাই ওৱান টু ওৱান হিচাপে এটা জিৰ' লগাই দিম বাৰশ দহ টকা হৈ গ'ল এতিয়া বাৰশ দহ টকা কম্পাউণ্ড ইণ্টাৰেষ্ট নেকি এইটো আচলতে ইণ্টাৰেষ্ট ওলাওঁগৈ ইয়াৰ পৰা মূলধনটো কাটি দিলে হ'ল মূলধনটো কি এক হাজাৰ টকা আছিলে মূলধনটো কাটি দিলে দুশ দহ টকা এটা এমাউণ্ট পোৱাব যিটো কম্পাউণ্ড ইণ্টাৰেষ্ট হয় এতিয়া আপুনি ক'ব দহ বছৰৰ কাৰণে আপুনি এইটো কৰিব নে মই কৈছোঁ সেইটো নিয়মতেই কৰক কি কথা আছে কিন্তু পুৰণৰ কাটা গোটাত আপুনি মাহিৰ হ'ব লাগিব মানে এক্সপাৰ্ট হ'ব লাগিব এতিয়া মই এইখিনি বা আঁতৰিছোঁ এতিয়া যে আপোনাক কোৱা হৈছে টাইম ওলাব লাগে টাইম উলিয়াব লাগে চাব দেই টাইম উলিয়াব লাগে এতিয়া কোনটো নিয়মত যাব টাইম উলিয়াব লগা হ'লে এ ডিভাইডেড পি বুলি ক'ব ক'ব চালা এতিয়া কথা হৈছে এ ক'ত আছে এ হৈছে টোটেল ধ ধন সুৰ্ত আৰু মূল লগ লাগি চক্ৰ বৃদ্ধি কি ক'ম সমৃদ্ধি মূল সুৰ আৰু মূল দুয়োটাই লগ লাগি আছে সেইটো হৈছে এ এতিয়া সমৃদ্ধি মূল বুলি কওঁতে মূলধন আৰু মূলধন আৰু সুদ দুইটাই লগ লাগিব লাগিব এইটো হৈছে মূলধন এক হাজাৰ টকা আৰু দুশ দহ টকা হিচাপত আপোনাৰ ট'টেল হৈ যাবগৈ বাৰশ দহ টকা য'ত মই ওপৰতে ওলাই থৈছিলোঁ বাৰশ দহ টকা সেইটো গুৰুত্ব দিব নালাগে মুঠৰ ওপৰত এ মিনচ সবৃদ্ধি মূল দিয়াও থাকিব পাৰে যদি দিয়াও নাই দেন আপুনি চাব ওৱান থাউজেণ্ড আৰু দুশ দহ টকা তাৰমানে বাৰশ দহ টকা হিচাপে এই মানটো আহিবই আহিব বাৰশ দহ টকা দি মূলধন কিমান মূলধন এঘাৰ টকা পুনৰবাৰ দিব এতিয়া ইমান ভাল কথা যে ওপৰত এটা এটা জিৰ' কাটিব চেষ্টা কৰক যে মই কাটি দিলোঁ কাটা হৈ গ'ল এতিয়া মনত ৰাখিব কাটা হোৱাৰ পিছত ইয়াত যাতে সদায় যুগ্ম সংখ্যাত জিৰ'বিলাক পোৱা যায় এইবিলাক আপুনি ক'ব কেতিয়াবা নাপাব পাৰে নাপালেও বনাব চেষ্টা কৰিম বা বেলেগ উপায় আছে কিন্তু ইয়াত ওৱানটো মই ওলাব চেষ্টা কৰিম নোলালে নাই কিন্তু ওলাবৰ কাৰণে চেষ্টা কৰিম আছে নে নাই ওৱান আছে আৰু জিৰ' হিচাপে ডাবল জিৰ' আছে তাৰমানে এশৰ বৰ্গমূল কিমান দহ ইয়াত যদি আপুনি এই বস্তুটো পাইছে নহয় ওপৰটো এনেই পাব তাৰমানে কথা হৈছে এশ একৈছক লিখিলে এঘাৰ দুটা লিখিব পাৰি এশক লিখিলে দহ দুটা লিখিব পাৰি এই যে টিকনিটো আছে এই টিকনিটো হৈছে আপোনাৰ টাইমটো টাইমে ওলাব লাগিছিল টাইম হিচাপে আপুনি পালেগৈ টু ইয়াৰ্চৰ টাইম পালে সেইটো মই টাইমটো তেতিয়া যিটো পাইছিলোঁ সেইটো টাইমে ওলালে এতিয়া মই টাইমটো ধৰি কৰা নাছিল টাইম ওলাব লাগে সেই টাইমটো ওলালে নে ওলালে এতিয়া মই ৰেটটো গণনা কৰিম যে টেন পাৰ্চেণ্ট কেনেকৈ চাব ৰেটটো গণনা কৰিবৰ কাৰণেও আপুনি ঠিক এই ধৰণেৰে যাব বেলেগ ধৰণে যাব নালাগে যাক মই ক'ম কি এ ডিভাইডেড পি বুলি পেলাই কোৱা যায় দেন আপুনি ক'ব যে কিয় পৃথক পৃথকে মই দেখাব লগা হ'ল বস্তুটো বুজি লওক তাৰপিছত গম পাব যে টি আৰু ৰেটৰ কাৰণে একেই ফৰ্মুলাই ব্যৱহাৰ কৰে কিন্তু কৰা প্ৰকৃত অলপ বেলেগ ধৰণে হয় যেনে মই ক'ব বিচাৰিছোঁ এ মিনছ এতিয়া পোৱাৰ নিচিনা বাৰশ দহ টকা এনেকৈ দিয়া আছে আৰু ইফালে যদি চোৱা যায় দেইটো হৈ যাবগৈ এশ বুলিবলৈ বা এক হাজাৰ বুলি পেলাই আমি তাৰ মূলধনটো দি দিলোঁ এইটো আমাৰ জিৰ' জিৰ' কাটি গ'ল দেখা গৈছে যে এশ একৈছক লিখিলে আপুনি লিখাৰ ধনটোৱে ইলেভেন বা হলিচ্ছ কৰা দিব পাৰি হাণ্ড্ৰেডক লিখিলে টেন হলিচ্কাৰ বুলি পেলাই এই বুলি পেলাই দিব পাৰি তেতিয়া ক'ব যে ওপৰ তলত যদি একেই হয় তেতিয়াহ'লে এই তলতো কেলৈ দেখা থাকিলে মই পৃথক পৃথকে দেখাইছোঁ আপুনি একে ছেইম বুলি পেলাই ধৰি ল'ব পাৰে কিন্তু ইয়াতে ৰৈ যাব এইটো কাম হোৱা নাই কিন্তু ঠিক আছে কথাটো হৈছে কি চাওক যেনেকেই নহওক আপুনি তলত ডাবল জিৰ'যুক্ত বনাবৰ কাৰণে চিন্তা কৰিব ৰেট ওলোৱাৰ কাৰণে এই কথাটো ৰেটত চাব ওৱান বাই হাণ্ড্ৰেড থাকেই মিনিমাম নহয় জানো ওপৰতো মই ৰেট ভাঙিছিলোঁ ওৱান বাই হাণ্ড্ৰেড টেন বাই হাণ্ড্ৰেড হাণ্ড্ৰেড থাকেই ইয়াত হাণ্ড্ৰেড আছেনে নাই যদি হাণ্ড্ৰেড নাই তাৰমানে আপুনি বুজাওক যে হাণ্ড্ৰেড বনাবৰ কাৰণে ইয়াত অন্ততঃ আৰু এটা জিৰ' দিব লাগিব তলত এটা জিৰ' দিয়া মানে ওপৰত এটা জিৰ' দিয়া কথা বুজালে নাই এই কথাটো বুজালেই স্পষ্ট ইয়াত দুটা বস্তু পাই থকা হৈছে টাইমো পোৱা হৈছে এইফালে আপোনাৰ ৰেটটোও পাই থকা হৈছে হয়নে কথাটো তাৰমানে বুজা গৈছে যে এশ এশ দহ হৈ গ'ল কিমান বাঢ়িলে টেন পাৰ্চেণ্ট সেই টেন পাৰ্চেণ্টটোৱেই হৈছে আপোনাৰ ৰেটটো যিটো আপোনাৰ ওপৰত লিখিব লগা আছিলে ৰেটটো আমি পালোঁগৈ টেন পাৰ্চেণ্ট হিচাপে সিমানখিনিয়ে কথা ছেইম ফৰ্মুলা টাইম এণ্ড ৰেটৰ কাৰণে ছেইম ফৰ্মুলা পিছলৈও ব্যৱহাৰ কৰিব ইয়াৰ পাৰ্থক্য ডিফাৰেঞ্চটো উলিয়াই লওক টাইমটো ওলাব বহুত সুবিধা বহুত সহজে পাব ইয়াতো টাইমটো ওলাইছে ওপৰতো টাইমটো পাইছোঁ কিন্তু চাওক ৰেটটো কেনেকৈ ওলাইছোঁ ৰেটটো ওলাব কাৰণে মই কাম কৰিছোঁ কি যে মই তলত হাণ্ড্ৰেড বনাবৰ কাৰণে চিন্তা কৰিছোঁ হাণ্ড্ৰেড নহয় যদি বেলেগ হয় বেলেগটো কেনে কেতিয়াও হাণ্ড্ৰেডত আহিবই লাগিব হাণ্ড্ৰেডত কিমান বাঢ়িলে সেইটো ওপৰত ওপৰতে ডিচিশ্যন কৰিব বাট তলত হাণ্ড্ৰেড হ'বই লাগিব ঠিক আছে কথাখিনি ইমানখিনি বুজিছোঁ কম্পাউণ্ড ইণ্টাৰেষ্ট কেনেকৈ ওলাব পাৰিলোঁ তাৰ আমি গণনা কৰিলোঁ টাইম কেনেকৈ ওলাব পাৰি ৰেট কেনেকৈ ওলাব পাৰি একেধৰণে ওলাব পাৰি বহুত ধুনীয়াকৈ আমি পিছৰে এতিয়া কুৱেশ্যন চাওঁ যে কেনেকৈ এই কুৱেশ্যনটো এনচাৰ আমি পটককৈ ওলাব পাৰি বছৰে ফ'ৰ পাৰ্চেণ্ট হাৰত চি আই এত মানে কম্পাউণ্ড ইণ্টাৰেষ্টত সাত হাজাৰ পাঁচশ টকা ঋণ লোৱা হ'ল দুই এই বছৰ পিছত কিমান টকা দিব লাগিব মানে সমৃদ্ধিৰ মূল সুধে মূলে কিমান টকা দিব লাগিব সেইটো কথা গতিকে আমি যেতিয়া কৈছোঁ যে পাৰ্চেণ্টেজৰ ওপৰত গুৰুত্ব দিয়ক কম্পাউণ্ড ইণ্টাৰেষ্ট বা এ মিনছ এমাউণ্ট ট'টেল এমাউণ্ট সুৰে মোলে সমৃদ্ধি মূল বা যিটো চক্ৰবিধি সুধ দুইটা ওলাবৰ ক্ষেত্ৰত আপোনাক সদায় পাৰ্চেণ্টেজক গুৰুত্ব দিব ফ'ৰ পাৰ্চেণ্টক গুৰুত্ব দিলে ফ'ৰ বাই হাণ্ড্ৰেড বুলি আপুনি ইয়াক লিখিব ইয়াক ট'টেল কৰাৰ পিছতেই ওৱান জিৰ' ফ'ৰ ডিভাইডেড হাণ্ড্ৰেড হ'ব কেইবাৰ লিখিব টাইমটোৱে ক'ব যে দুবাৰ লিখিব লাগে ওৱান জিৰ' ফ'ৰ ডিভাইডেড হাণ্ড্ৰেড মোৰ দুবাৰ লিখা হৈ গ'ল তাৰপিছত মূলধনটো এইখিনিতে লগাই দিয়ক আপোনাৰ এনচাৰ হৈ যাব মূলধনটো কিমান দিয়া আছে ছেভেন ফাইভ ডাবল জিৰ' হিচাপে দিয়া আছে ওপৰতলে কাটি দিওঁ এটা জিৰ' এটা জিৰ' কাটা আগত কাটি দিলোঁ আৰু যাব ওপৰত আৰু যাব পঁচিছে যাব ইয়াক তিনিবাৰ মিনিমাম যাব ইয়াক যাব চাৰিবাৰ আৰু যাব ওপৰত কাটিব পৰাকৈ চাৰিয়ে কাটিম চাৰিয়ে দহক যাব দুবাৰ ইয়াতে দুই আৰু চাৰি চৌবিছ চাৰিয়ে চৌবিছক ছয় বাৰ যাব আৰু কটা নাযায় এতিয়া আমি কাটা কুটা কৰোঁ ওৱান জিৰ' ফ'ৰ আগত তিনি মাল্টিপ্লাই কৰিলে তিনিটা গুণ ত্ৰিছ তিনিবাৰ তিনি চাৰি বাৰ হিচাপে তিনিশ বাৰ হ'ব ছাব্বিছৰ লগত পূৰণ কৰি দিয়ক এন্সাৰটো পাই যাব ছয় বাৰং বাসত্তৰ হিচাপে লিখিব পাৰি তিনিশ ওঠৰ হিচাপে দুই বাৰং চৌবিছ হিচাপে তিনি দুগুণ ছয় হিচাপে এইটো হৈছে আপোনাৰ দুই হিচাপে এঘাৰ হিচাপে দহ এঘাৰ এইট এইট ওৱান ওৱান এইট ওৱান ওৱান টু হিচাপে আপুনি ট'টেল এটা এমাউণ্ট পাব আপোনাক যদি ইয়াৰ পৰাই সূতটো ওলাব দিলে হয় মূলধনটো বিক কৰি দিব লগা হ'লে হয় এতিয়া যিখিনি পাইছে নহয় এইখিনি হৈছে আপোনাৰ সমৃদ্ধি মূল ট'টেল এমাউণ্ট সেই হিচাপে দুবছৰৰ পিছত আঠ হাজাৰ এশ বাৰ টকা পাব দি অপশ্যন থকা এনচাৰটো হ'ব শুদ্ধ এনচাৰ গতিকে বৰ বিশেষ টান নহয় ত' ঠিক লিখিছে এই কুৱেশ্যনলৈকে আহিছোঁ যে অৰ্ধবাৰ্ষিক হিচাপত হাফ আৰ্লি কোৱাৰ্টাৰলি এনেকৈ যদি তিনি মাহৰ মূৰে মূৰে আপোনাক যদি সুদ দিব লগা হয় ছয়মাহৰ মূৰে মূৰে যদি সোধ গণনা কৰিব লাগে কেনেকৈ গণনা কৰে তাক কেইবা চাই লওক আপুনি পাৰিব জিন্দগী মনত থাকি যাব অৰ্ধবাৰ্ষিকী এইটো ৰেপডাল থাকি গ'ল বাৰ্ষিকী হিচাপে চক্ৰবিধি সূতত ডেৰ বছৰৰ বাবে চৌবিছ পাৰ্চেণ্ট হাৰত এইটো এটা জিৰ' এইটো চাওক ছিক্স ফ'ৰ ডাবল জিৰ' দিছে ছিক্স ফ'ৰ ডাবল জিৰ' হয় এটা জিৰ' কটা যাব ছিক্স ফ'ৰ ডাবল জিৰ' টকা ৰাখি বিনিয়োগ হৈছে ডেৰ বছৰত চৌবিছ শতাংশ হাৰত ছয় হাজাৰ চাৰিশ টকা কটাইছে চক্ৰবিধি সুধ কিমান হ'ব কম্পাউণ্ড ইণ্টাৰেষ্ট কিমান হ'ব সেই কথাটো গণনা কৰিব চাব দেই চৌবিছ পাৰ্চেণ্ট দিব লাগে চৌবিছ পাৰ্চেণ্ট এতিয়া কৈছে কি তুমি চৌবিছ পাৰ্চেণ্ট হিচাপে দিবা কিন্তু হাফ আৰ্লি দিব লাগিব কিয়নো অৰ্ধবাৰ্ষিকী হিচাপে দিব লাগে এইটো পাৰ এনামহে দিয়া আছে কিন্তু বছৰেকৰ হিচাপত এইটো ৰেট ধৰে বছৰেকৰ হিচাপত টুৱেণ্টি ফ'ৰ ধৰে কিন্তু গণনা কৰি পেলাই আপোনাক ল'বছে পকেটত ছমাহৰ মূৰে মূৰে ঠিক আছে ছমাহৰ মূৰে তুমি বছৰেকৰ হিচাপেই লৈ যোৱা কিন্তু মোক ছমাহে মূৰে মূৰে টকা দিব লাগিব দেই সেইটো হিচাপে গণনা কৰিব তাৰমানে চৌবিছ শতাংশ ৰেটটো হাফ আৰ্লি যদি হৈ যায় বাৰ পাৰ্চেণ্টলৈ গুচি আহে বাৰ পাৰ্চেণ্টক আপুনি কি বুলি লিখে ওৱান ওৱান টু বাই হাণ্ড্ৰেড বুলি পেলাই লিখে ডাইৰেক্ট বুলি কৈছোঁ টুৱেলভ বাই হাণ্ড্ৰেড বুলি লিখি নাথাকি বেছি সময় এশ লগত বাৰ জো কৰিলে এশ বাৰ ডিভাইডেড হাণ্ড্ৰেড হ'বই পুনৰবাৰ ওৱান ওৱান টু ডিভাইডেড হাণ্ড্ৰেড কেইবাৰ লিখিম সেইটো আমি নাজানো এই বছৰটোক চাব ডেৰ বছৰ আপুনি ডেৰ ডেৰ লিখিব নেকি ডেৰবাৰ লিখিব নেকি নহয় যেতিয়া নেকি টাইমটো এনেকৈ হৈছে নহয় এই ডেৰ বছৰটোও আপোনাৰ এটা টাইম হ'ব ডেৰ বছৰ বছৰেকত দুবাৰ দিব লাগে ডেৰ বছৰত তিনিবাৰ দিব লাগিব সেই হিচাপে তিনিবাৰ দিয়াৰ কথাটো আপুনি ইয়াত লিখিব লাগিব কেইবাৰ দিব লাগিব ডেৰ বছৰত ছমাহ ছমাহ ছমাহকে তিনিবাৰ দিব লাগিব যাৰ কাৰণে এই মানটো আপুনি তিনিবাৰ লিখিব লাগিব ডিভাইডেড হাণ্ড্ৰেড ইনটু যিটো আমাৰ মূলধন দি আছিল ছিক্স ফ'ৰ ডাবল জিৰ' হিচাপে ছিক্স ফ'ৰ ডাবল জিৰ' হিচাপে আপুনি কৰক টাটা কুটা কৰক যিখিনি মান পায় নহয় যিখিনি মান পায় এই মানৰ পৰা মূলধনটো বিক্ৰী দিব এনচাৰটো পাই যাব এতিয়াই পাব বেলেগ কাম নাই আৰু মূলধনটো বিক কৰিব লাগে ঠিক আছে যিমানখিনিমান পাব তাৰ পৰা মূলধনটো বিক্ৰী দিব যিখিনি পাব সেইটোৱে আপোনাক শুদ্ধ এন্সাৰ এতিয়া এন্সাৰ এটা বিচাৰি পাব আপোনালোকক এইটো এৰি দিছোঁ আপুনি বুজি পাইছে কনচেপ্টটো লাগে এনেকুৱা ডাঙৰ কুৱেশ্যন নিদিবও পাৰে কিন্তু হাফ আৱাৰলি এই বস্তুটো বুজিব পাৰ্চেণ্টেজটো টাইমটো কম দিয়া থাকিলে বহুত ভাল কথা তো ঠিক আছে ইয়াৰ পিছত আমি আহোঁ এই কুৱেশ্যনটো লৈ এইবাৰ লিখিছে কি এক বছৰ ছয় মাহত এহাজাৰ টকাৰ চক্ৰবিধি সুধ কিমান হ'ব সুধ কিমান হ'ব যদিহে বছৰি দহ শতাংশ অৰ্ধ বছৰিয়াকৈ চক্ৰবিদেশোধ দিব লগা হয় ছমাহৰ মূৰে মূৰে মে তেতিৰ নিচিনা অৰ্ধবাৰ্ষিক হাফ আৰ্লি পইচা যদি দিব লগা হয় তেতিয়া কিমান কম্পাউণ্ড ইণ্টাৰেষ্ট আহিব সেই কথাটোৱে বুজাই আছে ইয়াতে ক ইণ্টাৰেষ্ট হিচাপে আপোনাৰ এইটো দি আছে টাইম ওৱান বছৰ ছিক্স মান্থ বুলি কওঁতে আপোনাৰ কি বুজাইছে ডেৰ বছৰ ডেৰ বছৰে বুজাইছে তাক আমি কিবা এটা কনভাৰ্ট কৰি ল'ম এই যে টেন পাৰ্চেণ্ট দিয়া আছে এই টেন পাৰ্চেণ্টক হাফ আৰ্লি গণনা কৰিলে আপুনি ক'ব লাগিব যে ফাইভ পাৰ্চেণ্টৰ কথা ফাইভ পাৰ্চেণ্টক আপুনি লিখিলে ওৱান জিৰ' ফাইভ বাই হাণ্ড্ৰেড বুলি লিখিব কেইবাৰ লিখিব মই নাজানো এতিয়া আমি গণনা কৰিম যিটো ডেৰ বছৰ সময় দিয়া আছে ডেৰ বছৰ বুলি ক'লে ওৱান হাফ বুলি কয় হয়নে ডেৰ বছৰত হাফ আৰ্লিকে দিব লগা হ'লে ডেৰ বছৰত ছয় মাহ তিনিটা ওলাব তিনিবাৰ দিব লাগিব তাৰমানে এই মানটো আপুনি তিনিবাৰ লিখিব লাগিব ঠিক আছে ডিভাইডেড হাণ্ড্ৰেড ইন্টু ওৱান জিৰ' ফাইভ ডিভাইডেড হাণ্ড্ৰেড আৰু মূলধনটো কিমান দিয়া আছে ওৱান থাউজেণ্ড এটা দিয়া আছে এতিয়া তেতিয়াতো নিচিনা কষ্ট কৰিবলৈ এইটো ওলাওকচোন বাৰু এইটো মান কিমান আহিব নাজানো বাট মূলধনটো বিকৰি দিব যি পাব সেইটোৱে হ'ব আপোনাৰ এন্সাৰটো ইয়াতে এটা শুদ্ধ এন্সাৰ পাব শুদ্ধ এন্সাৰ পাবই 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 এশ বিশ শতাংশ গেৰাণ্টি এইবাৰ আহিছোঁ এই কুৱেশ্যনটো লৈ লিখা আছে ফ'ৰ থাউজেণ্ড এইট হাণ্ড্ৰেড টকা চক্ৰবিধি সোতৰ নিদিয়ে নিৰ্দিষ্ট আৰু চাৰি বছৰত যদি ছয় হাজাৰ টকা হয় বাৰ বছৰত সেই মূলধন কিমান হ'ব খুজিছে ঠিক আছে সেই টকা কিমান হ'বগৈ এইটো আচৰিত কথা নহয় জানো ত' চাৰি বছৰত এই টকাটো গৈ ইমান টকা হয় বাৰ বছৰত কিমান টকা হ'বগৈ এই এইখিনি মান যদি ওলাব লাগে কেনেকৈ ওলায় মই একদম চৰকাৰ বুদ্ধি এটা দি আছোঁ চাব এ বাই পি ওপৰত এৰ ওপৰত মই এটা মান লিখিম চাব এ পাৱাৰ হিচাপে মই টি টু বাই টি ওৱান তলত লিখিম টি টু বাই টি ওৱান মাইনাছ ওৱান বুলি পেলাই ইয়াতে লিখিম এই মানটো আপুনি মনত ৰাখিব এইটো পাৱাৰত আছে মাইনাছ ওৱান হিচাপে মই এতিয়া মান বহাম এ মিনছ সুৰে মোৰে লগ লাগি কিমান টকা হ'ল ছিক্স এটা দুটা তিনিটা জিৰ' হিচাপে আপুনি পালে ঠিক আছে মূলধন কিমান দিছে চাৰি হাজাৰ আঠশ টকা দি আছে চাৰি হাজাৰ আঠশ টকা দিয়া আছে এই টি টু বাই টি ওৱান মানে কি দুটা টাইম দিয়া আছে টাইম ওৱান টাইম টু টাইম টু ডিভাইডেড টাইম ওৱান তাৰমানে আপুনি যদি বুজিব বিচাৰে একেবাৰে সহজ কথা মই এনেকৈ বুজাই দি আছোঁ যাব মই এনেকৈ লিখিম টুৱেলভ ডিভাইডেড ফ'ৰ কাটা কুটা গ'লে থ্ৰী ইয়াতে লিখিম টুৱেলভ ডিভাইডেড টুৱেলভ ফ'ৰ টুৱেলভ ডিভাইডেড ফ'ৰ মাইনাছ ওৱান এইটো চাৰিয়ে বাৰক তিনিবাৰ যাব তিনিৰ পৰা এক গ'লে দুই থাকিব তাৰ অৰ্থ আপুনি এইটোৱে বুজি পালে ছিক্স ওৱান জিৰ' থ্ৰী তিনিটা জিৰ' থ্ৰী মানে পাৱাৰ থ্ৰী মানে এই মানটো তিনিবাৰ লিখিব লাগে ভয় খাব নালাগে তিনিবাৰ লিখক একো অৰ্থ নাই কেলকুলেশ্যন কৰাৰ দৰকাৰহে আছে তিনিবাৰ একেলগে দুই থাকিব এই মানটো আপুনি দুবাৰহে লিখিব ফ'ৰ এইট ডাবল জিৰ' আৰু এয়া হৈছে আপোনাৰ ফ'ৰ এইট ডাবল জিৰ' এতিয়া ওপৰতলৈ কাটিবৰ কাৰণে চেষ্টা কৰক এন্সাৰ পাই যাব চাব মই কৰি আছোঁ এক দুই এক দুই কাটি দিয়ক আৰু এটা জিৰ' কাটক আৰু এটা জিৰ' কৰক আৰু কাটা জ্বলাব জিৰ' এইটো জিৰ' কাটা গ'ল কাটি দিয়ক ঠিক আছে এতিয়া আমি আৰু কাঠা কুঠা কৰিম চাওঁ এই এইটো ছয়ে ফ'ৰ এ এইটো ছয় অলপ সময় কাৰণে ৰাখিছোঁ ঠিক আছে এইফালৰ পৰা কাটিম ছয়ে আঠচল্লিছক আঠবাৰ যাব ছয়ে ছয়ে আঠচল্লিছক আঠচল্লিছক আঠবাৰ গ'ল ইয়াত আপুনি ভাবিছে জিৰ' কেইটা ৰৈ গ'ল কাম নাই নাই আছে এটা ওৱান আছে ওৱান লগত জিৰ' তিনিটা আছে মানে ওৱান থাউজেণ্ড আছেই এইটে ওৱান থাউজেণ্ডক ওৱান টুৱেণ্টি ফ'ৰ ফাইভ বাই যায় মই কি কৈছোঁ এইটে ওৱান থাউজেণ্ডক ওৱান টুৱেণ্টি ফাইভ বাই যায় কাটা কুটাটো মজবুত হ'ব লাগে ঠিক আছে আকৌ কাটিম এইটো ছয়ে আঠচল্লিছক আঠবাৰ যাব এতিয়া এই আঠে এইখিনি কাটিম ওৱান টুৱেণ্টি ফাইভ কাটিব নোৱাৰোঁ এইটো কাটিব লাগিব আঠে ষাঠিক আঠ সাত গুণ ছাপন্ন ছাপন্ন সোমালে চাৰি থাকিল শূন্য চল্লিছ হ'ব আঠ পাঁচ গুণ চল্লিছ যাব আটাইকৈ কাটি দিম এইটোও কটা যাব কটা কোটাই কাম হ'ল এইখিনি মানুহ বহাইছোঁ কটা কোটাই কাম হ'ল এতিয়া ছেভেণ্টি ফাইভৰ লগত ওৱান টুৱেণ্টি ফাইভ মাল্টিপ্লাই কৰক এনচাৰ পাব ছেভেণ্টি ফাইভ এনেকৈ পাঁচ পাঁচ পঁচিছ পাঁচ দুই পাঁচ বাং বাষষ্ঠি হিচাপে সাত পাঁচ পঁয়ত্ৰিছ পাঁচ তিনি থাকিব সাত দুই এইট্টি ফ'ৰ আহিব এইট্টি ফ'ৰ এইট্টি ছেভেন হিচাপে ইয়াতে লিখিম ফাইভ ছেভেন তেৰ তিনিছ এইটো হ'ল নাইন থ্ৰী ছেভেন ফাইভ হিচাপে আপুনি পাব নাইন থ্ৰী ছেভেন ফাইভ হিচাপে আপুনি এটা এমাউণ্ট পাব নাইন থ্ৰী ছেভেন ফাইভ হিচাপে এইখিনি কেলকুলেশ্যন এনচাৰ হ'ব ডি অপশ্যন থকা এন্সাৰটো যদি যিমান এক্সপাৰ্ট হ'ব পাৰে পুৰণা ধৰণত সিমান সোনকালে আপুনি এনচাৰ পাব নহ'লে কিন্তু বহুত কাৰাক জাৰাকককৈ থাকিব লাগিব আনমানিক হিচাপ লগাব লাগিব তো ঠিক আছে এতিয়া চাওঁ এইবাৰ লিখিছে এই কুৱেশ্যনটো দুই বছৰত ওঠৰ হাজাৰ সাতশ পঞ্চাছ টকা চক্ৰবিধি সুত বিচাৰিব লাগিব সোঁতৰ হাৰ প্ৰথম বছৰৰ বাবে ফ'ৰ পাৰ্চেণ্ট দ্বিতীয় বছৰৰ বাবে আঠ পাৰ্চেণ্ট এনেকৈ লগাই যাহ প্ৰথম বছৰত ইমান দিবি দ্বিতীয় বছৰ ইমান দিবি বেছি সময় লাগিলে বেছিকৈ তোক মই তোক টকা দিব লাগিব তই বা মোক পইচা টকা দিব লাগিব এই হিচাপে দিয়া থাকিব দুটা পাৰ্চেণ্টেজ দিয়া আছে দেখিছেনে এনেকৈ দিব পাৰে ত' সেইমৰ্মে আপুনি কম্পাউণ্ড ইণ্টাৰেষ্ট গণনা কৰিবৰ কাৰণে বা মূলধন সোধে মোলে টকাটো ওলাবৰ কাৰণে সমৃদ্ধি মূল ওলাবৰ কাৰণে সদায় কি কাম কৰিছিলে ৰেটটোক আপুনি প্ৰাধান্য দিছিলে যাৰ কাৰণে মই ৰেটটোক প্ৰাধান্য দিম ফ'ৰ পাৰ্চেণ্ট তাৰপিছত আকৌ ফ'ৰ এইট পাৰ্চেণ্ট প্ৰথম বছৰ দ্বিতীয় বছৰ তাৰ লগতে মই মূলধনটো পূৰণ কৰোঁ মূলধনটো কি আছে মই নাজানো বাট মই এইটো মূলধনটো দিম আৰু এতিয়া তাৰপিছত কি কৰা যায় আকৌ মূলধনটো বিক্ৰী দিয়া যায় তেতিয়া ইণ্টাৰেষ্টটো পোৱা যায় সেই তেতিয়া কৰা কামটো এইটোৱেই আছিলে বিশেষ একো নাছিলে মই ৰেটটো লিখিছিলোঁ মূলধন লিখিছোঁ মাইনাছ পি এইটোৱেই কাম কৰিছিলোঁ কিন্তু কম্পাউণ্ড ইণ্টাৰেষ্ট ওলাবৰ কাৰণে এই বস্তুটোৱেই হয় ত' এই ৰেটক কেনেকৈ লিখে আগৰ লিখাৰ নিচিনাই লিখিম ওৱান জিৰ' ফ'ৰ বাই হাণ্ড্ৰেড লিখিম ইনটো ওৱান জিৰ' এইট বাই হাণ্ড্ৰেড লিখিম আৰু মূলধনটো দিয়া আছে আপোনাৰ ওৱান এইট ছেভেন ফাইভ জিৰ' এইটো এতিয়া নালাগে পিছত আমি মাইনাছ কৰি দিম বা আপুনি লিখি থ'বও পাৰে তো এটা দুটাকৈ কাটা গ'ল আৰু কাটা যায় বোলে নাযায় যিমানখিনি আছে গোটেইখিনি পূৰণ কৰি দিয়ক ঠিক আছে এটা কথা এইখিনি আমি পূৰণ কৰি দিম হা চাব চাৰি আঠ গুণ কিমান বত্ৰিছ মই চাহটো লিখিছোঁ চাৰি আঠ গুণ বত্ৰিছ চাৰি আঠ গুণ বত্ৰিছ কাষৰ দুটা এশৰ ওপৰত পূৰণ কৰি ভাল চাৰি আঠ গুণ বত্ৰিছ মই লিখিলোঁ এতিয়া আপুনি ক'ব দুই থাকিব লাগে তিনি কিয় দিলে সদায় দশাংশ দশকৰ স্থানলৈকে আহে টেন প্লেজলৈকে আহে গতিকে আপুনি তাত একো উন নিজবিচ নকৰিব এতিয়া সেই দুটাকে যোগ কৰিব লাগে আঠে চাৰে বাৰ দুই এক থাকিব এইটো থাকি এটু যিকোনো এটা দহ আৰু আর লগত এঘাৰ হিচাপে আপুনি কেলকুলেশ্যন কৰক বা আপোনাৰ হিচাপে কেলকুলেশ্যন কৰক এতিয়া আমি ওৱান এইট ছেভেন পাম ওৱান এইট ছেভেন ফাইভ ওৱান এইট ছেভেন ফাইভ হিচাপে আপোনাৰ কেলকুলেশ্যন পাঁচ দুই দশ শূন্য এক থাকিব তিনি পাঁচ পোন্ধৰ ষোল্ল ছয় এক থাকিব দুই পাঁচ দহ এক এঘাৰ এক থাকিব দুই পাঁচ পাঁচ শূন্য পাঁচপূৰ্ণ একে চাপোন্ন হিচাপে ইয়াতে লিখিব লাগিব ঠিক আছে নেক্সট সাত দুই চৈধ্য চাৰি এক থাকিব সাত তিনি একৈছ বাইছৰ দুই থাকিব আকৌ দুই থাকিব দুই সাত চৈধ্য ষোল্ল ছয় এক থাকিব সাত সাতসত্তৰ আঠসত্তৰ হিচাপে ইয়াতে লিখিব আৰু লিখিব আঠ দুই ষোল্ল ছয় হিচাপে লিখিব আঠ তিনি চৌব্বিছ পঁচিছৰ পাঁচ হিচাপে দুই লিখিব আঠ দুই ষোল্ল দুই ওঠৰ আঠ হিচাপে লিখিব এক থাকিব তাৰপিছত আঠ অষ্টাশী এইট্টি নাইন হিচাপে লিখিব আকৌ একৰ লগত দুই এক দুই এক তিনি এক দুই এক এক হিচাপে এটো লিখিব বাছ হৈ যাব আৰু বাকী কাম আছেনে নাই এইটো জিৰ' নমাই দিয়ক ছয় চাৰি দহ শূন্য হিচাপে এতিয়া দিয়ক তো এইটো হ'ব আপোনাৰ ট'টেল দহেই হ'ব জিৰ' আহিব আকৌ এক থাকিব ছয় ছয় বাৰ সোতৰ বিছৰ শূন্য আকৌ দুই হিচাপে থাকিব এইটো আছে আঠ ষোল্ল বিছ একৈছ চৌব্বিছ দুই ছাব্বিছৰ ছয় আকৌ আঠ থাকিব দুই তো সাতে ন ষোল্ল ওঠৰ বিশ শূন্য আকৌ থাকিব দুই আঠ ন দছেকৈ এঘাৰ টু টু ওৱান জিৰ' ছিক্স বাহ বহুতকেইটা পাই গ'লোঁ এতিয়া কৈছে কি যিমানখিনি পালোঁ এই ওপৰত এইখিনিটো মান পালোঁ তৰ কি দি আছে এটা শূন্য আৰু দুটা শূন্য টুটেল তিনিটা শূন্য আছে তিনিটা শূন্যযুক্ত এই মানখিনি আপুনি কি কৰিব লাগে কাটিব লাগে এক দুই তিনি এক দুই তিনি থাকি গ'ল এইটো মান টু ওৱান জিৰ' ছিক্স জিৰ' এই মানটো পালোঁ এইটো সুদ আৰু মূল দুয়োটাই লগ লাগে আপুনি কি কাটি দিব মূল ধনটো কাটি দিব লাগে মূলধনটো যদি কাটি দিব কিমান কাটিব লাগিব ওঠৰ হাজাৰ সাতশ পঞ্চাছ টকা ওঠৰ হাজাৰ সাতশ পঞ্চাছ টকাটো কাটিটো কেঞ্চাৰ পাব জিৰ' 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 ছয় পাঁচ এক দহ সাত তিনি ইয়াত থাকিলে দহ আঠ দুই ইয়াক নাই তেইছশ দহ টকা হিচাপে আপুনি তাৰ এটা ইমান পাব তেইছশ দহ টকা যেতিয়া আপুনি এই মূলধনটো বিক কৰি দিয়ে এইখিনি যিমান পালে তাৰপিছতো যদি ওঠৰশ ওঠৰ হাজাৰ সাতশ পঞ্চাছ টকা বিকৰি দিয়ে তেতিয়াহ'লে পাবগৈ টু থ্ৰী ওৱান জিৰ' যেতিয়া আপুনি শুদ্ধ স্পীডৰ কৰি এন্সাৰ ল'ব পাৰে নহয় তেতিয়া মনটো ভাল লাগিব দিয়কচোন থকা এনচাৰটো পাব শুদ্ধ এনচাৰ মই কিমান স্পীডৰ এই কামখিনি কৰিছোঁ বাট আপুনি কৰিবই লাগিব হিচাপটো বৰাবোৰ কৰিবই লাগিব যিমান স্পীডৰ কাম কৰিব পাৰে এক্সপাৰ্টনেছটো আপুনি প্ৰেক্টিছৰ দ্বাৰাহে সম্ভৱ হ'ব গতিকে এইখিনি কেলকুলেশ্যন আছিলে বা এইখিনি মই দেখা থকা নাই এতিয়া এইখিনি চাওক কৰা কামটো কি আগৰ নিচিনা ছেইম হয় এইবাৰ ঠিক লিখিছে এই কুৱেশ্যনটো চাওক কম্পাউণ্ড চিম্পল ইণ্টাৰেষ্টৰ পাৰ্থক্য কিন্তু বেলেগ ওলাব পাৰিছে মূলধন ওলাব পাৰিছে আপুনি জানিব লাগিব বছৰি ফ'ৰ পাৰ্চেণ্টত দুই বছৰৰ বাবে নিৰ্দিষ্ট ধনৰ ওপৰত বছৰি সৰল আৰু চকৰবিধি সূত্ৰৰ মাজত পাৰ্থক্য হ'লে এটকা মূলধন কিমান যেতিয়া আপোনাৰ ডিফাৰেঞ্চ দিয়া আছে ওৱান আপুনি সদায় ডিফাৰেঞ্চটো মন কৰিব ডিফাৰেঞ্চ কিমান দিয়া আছে আপোনাৰ ওৱান দিয়া আছে সেই ডিফাৰেঞ্চ ওৱান কম্পাউণ্ড চিম্পল ইণ্টাৰ্চৰ ডিফাৰেঞ্চৰ সূত্ৰটো হৈছে পি আৰ বাই হাণ্ড্ৰেড ইস্কুৱাৰ বুলি কোৱা যায় ইকুৱেল টু কিমান ওৱান এতিয়া আপুনি ক'ব যে এই স্কুৱায়াৰটো কিয় বহিলে এইটো সূত্ৰ ফৰ্মুলাটো মতে হ'লে নহয় এই টাইমটো মতে হ'লে দুবছৰ কাৰণে দুই ইয়াত তিন বছৰ থাকিলে কি হ'ব তিন বছৰ কাৰণে তাৰ ফৰ্মুলা এটা এক্সট্ৰাকৈ আছে সেইটো কমেণ্টত বিচাৰিলে মই দি দিম এতিয়া চাওঁ পি মই দি দিলোঁ ৰেটটো কিমান দিছে ফ'ৰ পাৰ্চেণ্ট দিছে ফ'ৰ আপুনি লিখক ডিভাইড কিমান হাণ্ড্ৰেড বুলি লিখক ইয়াত স্কোৱাৰ আছে লিখক ওৱান বুলি লিখক ইয়াতে কেলকুলেশ্যন হ'ব এনেকুৱা এইটো হৈছে পি এ ফ'ৰ এ হাণ্ড্ৰেডক পঁচিছ বা যাব হৈ গ'ল ন এই ইয়াত নাই যদি এটা ওৱান ওৱানক স্কুৱাৰ কৰিলে ওৱানেই হ'ব পঁচিছক স্কুৱাৰ কৰিলে ছশ পঁচিছ হ'ব ইকুৱেল টু ডেছ এইটো যাওক ছশ পঁচিছ হেকণ ছশ পঁচিছ হ'ব মূলধন কিমান পালে ছশ পঁচিছ হিচাপে আপুনি এ অপশ্যন থকা এনচাৰটো পালে সুধোঁ এনচাৰ গতিকে কম্পাউণ্ড চিম্পল ইণ্টাৰেষ্টৰ কেলকুলেশ্যন আপুনি জানিব লাগিব মূলধন ওলাব পাৰে নহ'লে তাৰ কিবা এটা ৰেট ওলাব দিব পাৰে এই ধৰণে আপুনি এটা পাব আপোনাৰ কুৱেশ্যন দিব আপুনি চাব তাৰপিছত এই কুৱেশ্যনটো লৈ আহোঁ লিখা চাগে বছৰি ছেভেন পাৰ্চেণ্টত কিমান বছৰত ত্ৰিছ হাজাৰ টকাৰ চক্ৰবিধি সুত চাৰি হাজাৰ তিনিশ সাতচল্লিছ টকা হ'ব কিমান বছৰ বুলি কৈছে দেখিছে মই তেতিয়া কৈছিলোঁ টাইম আৰু ৰেট যদি ওলাব দিয়ে ছেইম প্ৰচেছত যাব লাগে টাইম এণ্ড ৰেটৰ ক্ষেত্ৰত আপুনি এই মতেই যাওক টাইম এ ডিভাইডেড পি বুলি পেলাই লিখিব লাগে এ মিনচ কিমান দিয়া আছে এ নায়েই এইটো হৈছে মূলধন এইটো হৈছে সোঁত মূল আৰু সোঁত লগ লাগিলেই এ হয় ত্ৰিছ হাজাৰ টকাটোৰ লগত চাৰি হাজাৰ তিনিশ সাতচল্লিছ টকা ত্ৰিছ হাজাৰ চৌত্ৰিছ হাজাৰ তিনিশ সাতচল্লিছ টকা পাব ডিভাইডেড ইয়াতে মূলধন কিমান দি আছে মূলধনটো দি আছে এটা দুটা তিনিটা চাৰিটা হিচাপে দি আছে এটা কথা মন কৰকচোন মই তেতিয়াও কৈছিলোঁ এই হিচাপে কাম কৰিব লাগিব তলত টাইমেই হওক ৰেটেই হওক ওলাবৰ কাৰণে নহয় তলত জিৰ' থাকক যোৰা যোৰা জিৰ' আছে ভাল কথা তিনিটো থাকিব নালাগিব এই তিনি ঠাইত ওৱান কেনেকৈ আনিব পাৰি সেইটো কাম কৰক এক যদি আনিব লগা হয় তাৰে মানে তিনিয়ে ওপৰতে কাটিব লাগিব ঠিক আছে মই তিনিয়ে কাটি দিছোঁ ইয়াত একো নাই নহয় এটা ওৱান আছে তিনিয়ে তিনিক যাব এবাৰ তিনিয়ে চাৰিক যাব এবাৰ এক আৰু তিনি তেৰ তিনি চাৰিগুণ বাৰ এক চাৰি চৈধ্য তিনি চাৰি বাৰ দুই আৰু সাত সাতাইছ তিনি ন গুণ সাতাইছ এই হিচাপে কাটা গ'ল এতিয়া আপুনি মন কৰক ওৱান ওৱান ফ'ৰ ফ'ৰ নাইন ডিভাইডেড ইয়াত ওৱান আছেকেণ্ডো দেই এটা দুটা তিনিটা চাৰিটা হিচাপে আপুনি পাই গ'ল এতিয়া আপোনাৰ মনে এনেকৈ ক'ব যে এইটো হিচাপে কি ওলাব পাৰে আপোনাক আকৌ চাইছোঁ টাইম ওলাব পিছে টাইমটো কেনেকৈ নিৰ্ধাৰণ হ'ব মই একদম স্পষ্ট কৰিছোঁ ইয়াতে ডাবল জিৰ' ইয়াতে ডাবল জিৰ' এই জিৰ'ক এটা এ জিৰক এবাৰ আপুনি একদম চিধা চিধি এই জিৰ'ক দুটা জিৰক এবাৰ ধৰিব এইটো দুটা জিৰক এটা এবাৰ ধৰিব তাৰমানে দুবাৰ সেইমৰ্মে ইয়াত কিমান আহিব মই নাজানো ইয়াত কিমান আহিব মই নাজানো বাট ইয়াত স্কোৱাৰ হ'বই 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 গেৰাণ্টি এইটো আপুনি ইয়াত তলৰ ওপৰত কি পূৰণ কৰে নকৰে বাদ দিয়ক দুবছৰ স্পষ্ট ভাষাত আহিব এই অপশ্যন থকা এনচাৰটো হ'ব সোধোঁ এন্সাৰ তাৰমানে ইয়াত কিনো মান দিম ইয়াততো দিলেতো এশই দিব লাগিব এশক স্কোৱাৰ কৰিলেতো দহ হাজাৰ দহ হাজাৰ হ'ব ওপৰৰ মানটো কিমান হ'ব ওৱান জিৰ' ছেভেন দিব লাগিব কিন্তু মই মনতে ডাইৰেক্ট কেনেকৈ গম পালোঁ কাৰণ এইটো দেখিছে ফ'ৰ্টি নাইন আছে সাত সাত গুণ ঊনপঞ্চাছ হয় এইটো চাৰি আছে সাতে সাতে স্কোৱাৰ কৰিলেতো মই তেতিয়া কৈছিলোঁ যে এশৰ ওপৰত ফোন কৰিলে ভাল ওৱান জিৰ' ছেভেন দুটা তাৰমানে এইটো হ'ল এন্সাৰ সাত সাত গুণ ঊনপঞ্চাছ লিখিলোঁ সাতে সাতে চৈধ্য চাৰি এক থাকিব দহ দুবাৰ পোৱা যাব এটাই লিখিব দহ আৰু একে এঘাৰ হিচাপে সম্পূৰ্ণ এন্সাৰ পোৱা যায় তাৰমানে ওপৰতো টাৰ্গেট নাই মোৰ টাৰ্গেট হৈছে তলতো ডাবল জিৰ' দুটা আছে বুজিব যে ওপৰত স্কুৱাৰে হ'ব এইটোৱে আপোনাৰ আপোনাৰ টাইমটো টাইম হিচাপে আপোনাক আকৌ দি আছে এইটো আপোনাৰ ৰেট যদি গণনা কৰিব দিলে হয় এইটো ছেভেন পাৰ্চেণ্টটো হ'লে হয় কাৰণ ছেভেন পাৰ্চেণ্ট দিয়াই আছে অলৰেডি গতিকে এইধৰণে কৰিব আপুনি এন্সাৰটো সহজে পাব কিন্তু মই ৰেটটো দৰকাৰেই মোক না নহ'ল ৰেট দৰকাৰেই নহ'ল ৰেটো ওলাব পাৰিম টাইমো ওলাব পাৰিম তে আপুনি এ অপশ্যন থকা এনচাৰটো পাব সুধোঁ এন্সাৰ তো ঠিক আছে এইবাৰ আহোঁ এই কুৱেশ্যনটো এইবাৰ চাওক বছৰি কিমান শতাংশৰ চক্ৰবিধি সোঁতৰ হাৰত আঁৰ উলিয়াব লাগিব টকাৰ বাৰশ টকাৰ মূলধনত দুই বছৰৰ ভিতৰত এই টকা হ'ব পাৰে এতিয়া আপোনাক কি ওলাবছে ৰেট ওলাব পৰিছে তেতিয়াতো নিচিনা ৰেট ওলাব পৰিছে টাইম এণ্ড ৰেট ওলাব পৰাকৈ আমাৰ এ বাই পি বুলি পেলাই এই কথাটো কওঁৱেই এই টকাটো গৈ এই টকা হ'ল ঠিক আছে মূলধনটো হৈছে বাৰশ টকা বাৰশ টকাটো গৈ কিমান টকা হ'ল ওৱান থ্ৰী ফ'ৰ এইট ডেট ডেট ওৱান থ্ৰী ফ'ৰ এইট দহ থ্ৰী টু হিচাপে এতিয়া মন কৰক আৰু বা আপোনাক একোৱেই নালাগে টাইম দুবছৰ কথা ইয়াত নালাগে বাদ দিয়কচোন ঠিক আছে ইয়াত যে ইয়াত যে আপোনাৰ দিয়া আছে ঠিক আছে ইয়াত যে দুঘৰৰ আগত দশমিক দিয়া আছে নহয় আপুনি দশমিক উঠাই দিয়ক মই অলপ তলত লিখি দিছোঁ এনেকৈ ওৱান থ্ৰী ফ'ৰ এইট থ্ৰী টু ওপৰৰ পৰা দশমিক উঠি গ'লে কেইঘৰৰ দশমিক উঠি গ'লে সেইটো হিচাপ ৰাখিব যে দুঘৰৰ আগত দশমিক উঠি গ'ল ইয়াত অতিৰিক্ত দুটা শূন্য পাব আৰু ইফালেখিনি এই মানটো দিয়াই আছে ওৱান টু এতিয়া মই তেতিয়াও কৈছোঁ ই ডাবলযুক্ত হৈ আছে বোলে হৈ আছে ডাবলযুক্ত হৈ থাকিলে ওলালেই এনচাৰ বেছি সময় নায়েই এতিয়া আমাক ৰেডটোহে ওলাব লাগে টাইমটো বুলি কওঁতে স্কোৱাৰত গুচিয়েই যায় কিন্তু ইয়াতো এক থাকিব লাগিব এইখিনি মানতো এক থাকিব লাগিব মানে বাৰ কাটা যাব তাৰমানে বাৰৰে ওপৰত কাটা যাব ঠিক আছে বাৰ তেৰক যাব এবাৰ এক আৰু চাৰি চৈধ্য বাৰ চৈধ্যক এবাৰ যাব দুই আৰু আঠ আঠাইছ বাৰই যাব দুবাৰ চৌবিছ হ'ব চাৰি থাকিব চাৰি আৰু তিনি তিয়াল্লিছ বাৰ তিনিবাৰ ছয়ত্ৰিছ তিনিবাৰ ডিম ছয়ত্ৰিছ হ'ল তেতিয়াল্লিছৰ ছয়ত্ৰিছ সাত থাকিলে সাত আৰু তিনি বাসত্ত বাৰ বাসত্তক ছয় বাৰ যাব এই হিচাপে আপুনি পাই গ'ল তাৰমানে ওপৰত মান আহিলেগৈ ওৱান ওৱান টু থ্ৰী ছিক্স ডিভাইডেড ওৱান এটা দুটা তিনিটা চাৰিটা জিৰ' হিচাপে থাকি গ'ল এতিয়া আপুনি তেতিয়াও মই আপোনাক কৈছোঁ ডাবল জিৰ' মানে এইটো হাণ্ড্ৰেড হ'বই হ'ব ওপৰত কিমান হয় মই নাজানো বাট স্কোৱাৰ হ'বই হ'ব টাইম হিচাপত আপোনাৰ এইটো ওলাব দিব পাৰে কিন্তু টাইম দিয়া আছে আমাক টাইম নালাগে বা ৰেটটো লাগিব এইটো মান কিমান হ'ব নিশ্চিত এইটো ছয় আছে ছয়ত্ৰিছ আছে তাৰমানে এইটো ওৱান জিৰ' ছিক্স হ'বই লাগিব তাৰমানে ছিক্স পাৰ্চেণ্টৰ কথা কোৱা আছে সেই হিচাপে ছিক্স পাৰ্চেণ্ট এ অপশ্যন থকা এনচাৰটো হ'ব সুধোঁ এনচাৰ এতিয়া কথাটো হৈছে কি মই এইটো কৰি দিলোঁ কোম্পানীৰ ইণ্টাৰেষ্টটো কিমান কনচেপ্ট বুজিলে সেইটো কথা মোক ক'ব বা জনাব আৰু লাহে লাহে যদি ক'ব লগা আছে বুজিব লগা আছে বা এইটোকে যদি ৰিভিউজ ৰিভাইজ হিচাপে আকৌ চাব লগা আছে দুবাৰ তিনিবাৰ ৰিভিউন কৰি পেলাই আপুনি চাব কথা হৈছে কালি যিটো কনচেপ্ট আছিলে সেই কনচেপ্টটো আপোনাৰ যদি মনত পৰিচয় সুধোঁ বুলি পেলাই মোক বাৰু সুধিব নালাগে মই এতিয়া কৰি দি আছোঁ চাব কালি কোৱা আছিল যে পাঁচ বজাত আৰম্ভ কৰি এঘাৰ বাৰ বজাত কেই বজাত যায়গৈ পাঁচ চাৰি ন এনেকুৱা এটা আছিলে কেইঘণ্টাত পাইগৈ ঠিক আছে পাঁচত আৰম্ভ কৰি এঘাৰ বজাত পাইগৈ আৰু এখন ইফালৰ পৰা আহিছে চাৰে পাঁচ বজাত আহি চাৰে এঘাৰ বজাত পাই গ'ল ইয়াৰ টাইমৰ ডিফাৰেঞ্চ ছিক্স ইয়াৰ টাইমৰ ডিফাৰেঞ্চ ছিক্স ছয় ঘণ্টা মূৰত পাইছিলে ইও ছয় ঘণ্টা মূৰত পাইছিলে কালি লিখা ঘটনাটো এনেকুৱা আছিল টাইম প্লাছ টাইম ডিভাইডেড কি আমি জানিম ইকুৱেল টু ওৱান সদায় লিখিছিলোঁ সদ বাই লিখিব যাই যেনেকুৱা টাইম ডিফাৰেঞ্চ নাথাকক সদায় এইটোৱেই ফৰ্মুলা লিখিব টি বাই ডেছ টি বাই ডেছ ইকুৱেল টু ওৱান থাকিবই এতিয়া এই বাই কি থাকিব এইটো টাইম থাকিব ছয় ঘণ্টা লিখিব ঠিক আছে আপুনি ক'ব যে কালিচোন এইটো লিখিছিলে মই অলপ বেলেগ ধানো কৰি আছোঁ চাব টাইমৰ ডিফাৰেঞ্চ এটা থাকিব ষ্টাৰ্টিং পইণ্টৰ টাইমটো লাগিব এইটো ষ্টাৰ্টিং পইণ্ট ফাইভ এইটো ষ্টাৰ্টিং পইণ্ট ফাইভ থাৰ্টি আধা ঘণ্টা এটা ডিফাৰেঞ্চ আছিলে আধা ঘণ্টা ডিফাৰেঞ্চটো ক'ত দিব আধা ঘণ্টাক আপুনি কি বুলি কয় হাফ বুলি কয় হাফক কি বুলি কয় জিৰ' পইণ্ট ফাইভ বুলিও কয় এইটো ডিফাৰেঞ্চ সদায় দ্বিতীয়টোত লিখিব সদায় দ্বিতীয় মানত লিখিব অৰ্থ ডিফাৰেঞ্চ মানে হৈছে মাইনাছ হয়নে জিৰ' পইণ্ট ফাইভ বুলি পেলাই ইয়াতে লিখিব বাকী ক'তো নালাগে ইয়াৰ যদি টাইমৰ ডিফাৰেঞ্চ ষ্টাৰ্টিং পইণ্ট ষ্টাৰ্টিং আৰম্ভ কৰা টাইমটো ডিফাৰেঞ্চ দুঘণ্টা হ'লে দুই লিখিব লাগিব তিনি ঘণ্টা হ'লে যদি আৰু বেলেগ বেলেগ হয় সেইমতে ইয়াত লিখিব কিন্তু ঠিক আছে এতিয়া আমি কেলকুলেশ্যনৰ মতে কালি এনেকৈ কৰিছিলোঁ ছিক্স ছিক্সৰ এলচিয়েম ছিক্স হিচাপে আহিব ওপৰখিনি ডাইৰেক্ট যোগ হ'ব তলৰ সংখ্যাকেইটা চেইম বহিলে ওপৰখিনি ডাইৰেক্ট যোগ হয় টি প্লাছ টি টু টি হিচাপে আহিব মাইনাছ জিৰ' পইণ্ট ফাইভ হিচাপে ইকুৱেল টু ওৱান হ'ব এতিয়া আমি কেলকুলেশ্যনত আহোঁ এনেকুৱা টু টি ছয় এগুণ ছয় হিচাপে গ'লেই ইয়াৰ লগতে মাইনাছ জিৰ' পইণ্ট ফাইভ আছিলে ইফালে আহিলে প্লাছ জিৰ' পইণ্ট ফাইভ হ'ব এতিয়া আমি ইয়াৰ পৰা টু লৈ গুচি যাম টি থাকিব ছয় দশমিক পাঁচ হিচাপে আহিব ডিভাইডেড টু আহিবই আহিব এতিয়া কেলকুলেশ্যন কেনেকৈ কৰে চাওক মই কৈছোঁ দশমিকটো উঠাই দিলে তলৰ এটা শূন্য পাব টান এড টুৱেণ্টি হ'ব ওপৰৰ তলে কাটিব গ'লে পাছে কাটি যাব ইয়াক যাব তেৰ বাৰ ইয়াক যাব চাৰিবাৰ চাৰিয়ে যেতিয়া নেকি আমি তেৰ ঘৰণ কৰিম তেতিয়া এনেকৈ পোৱা যাব চাব চাৰি চাৰি তিনি গুণ বাৰ বাৰ এক এটা বাকী থাকিব প্লাছ ওৱান বাই ফ'ৰ বুলি পেলাই আপুনি গণ্য কৰিব হৈ গ'ল এইটো হৈছে তিনি ঘণ্টা ইও ঘণ্টা ৰূপেই আছে ইয়াক এই পিছৰ অংশটো ভগ্নাংশত থকা অংশটোক ঘণ্টাত থকা বুলি কয় বাট ইয়াক মিনিটলৈ নিব লাগিব কনভাৰ্ট কৰিব লাগিব নহ'লে উত্তৰ নোলাব সম্ভৱেই নহয় পিছৰ গোটেইখিনি ঘণ্টা হিচাপত আছে বাট ইয়াক পিছৰখিনি ভগ্নাংশটোক মিনিটলৈ কনভাৰ্ট কৰিব ঠিক আছে যাৰ কাৰণে অতিৰিক্তভাৱে মই ষাঠি সৰু এককত গ'লে পূৰণ কৰিব লাগে যিকোনো মান ঘণ্টা মিনিটৰ সম্পৰ্ক ষাঠি হয় ষাঠি পূৰণ কৰিব লাগিব লাহেকৈ বুজিব মই অলপ স্পিতৰ কৈছোঁ চাৰিআাক কেইবাজাব পোন্ধৰ বজাব তাৰমানে তিনি ঘণ্টা পোন্ধৰ মিনিটৰ সময় লৈছিলে ষ্টাৰ্টিং ষ্টাৰ্ট কৰিছিলে কেইটা বজাত প্ৰথমখনকে ধৰিব ষ্টাৰ্ট কৰিছিলে কেইটাত পাঁচটাত পাঁচ বজাত ষ্টাৰ্ট কৰিছিলে এইবাৰ তিনি ঘণ্টা পোন্ধৰ মিনিটক আপুনি এনেকৈ দি পেলাই লিখিব লাগে বা এই মানটো মই ডট এনেকৈ ষ্টু দি পেলাই লিখিছোঁ ঠিক আছে তাৰমানে আঠটা পোন্ধৰত আপুনি এই এন্সাৰটো পাব গতিকে এই কনচেপ্টটো যদি ক্লিয়াৰ হৈছে এইখিনিয়ে এইখিনিয়ে বস্তু হয় এইখিনি টাইমৰ ডিফাৰেঞ্চটোৱেই লাগে আপোনাক বা একো টান নহয় বহুত ডাঙৰ কনচেপ্ট নহয় কিন্তু টাইমৰ ডিফাৰেঞ্চটো লগাই কেলকুলেশ্যনটো কৰিলে এনচাৰটো হৈ যাব বাকী স্পীড টিস্পীড এইবিলাক মাথাত সোমাই ৰাখিব নালাগে তো ঠিক আছে বহুত ধুনীয়া কুৱেশ্যন আহে ইয়াৰ ওপৰত তো ঠিক আছে স্বভাৱে বহুত বহুত ধন্যবাদ ত' আকৌ লগ পাম ধন্যবাদ